हेलो माय डियर चिल्ड्रेन, वेलकम टू माय जीके डी यूट्यूब चैनल। आई एम प्रेमानंद। टुडे वी विल नो द क्वेश्चंस आंसर ऑफ द प्रिंस ऑफ पानीदिहिं। इन द फर्स्ट पार्ट ऑफ द लेसन आई हैव डिस्कस्ड द लेसन इन एसामेस एंड आज तुम लोग द्वितीय पार्ट प्रश्न उत्तर खी जानवे जत्न करम। तुम लोग तुम लोग किताबर 12 नम्बर पृष्ठा उलिये लबा। ऊपर दिया आछे एक्टिविटीज माने क्रियाकलापुर। एक नम्बर प्रश्न दिया आछे आंसर द फलोइंग क्वेश्चंस टू से क्योर अंडारस्टेडिंग। तुम लोग किमानखिनि बुझि पैसा तलब प्रश्नबर उत्तर करा। क्वेश्चन नम्बर वन दिया आछे व्हाई डिड द पीपल अफ चितलिया एंड द नेबरिंग भिलेजेस पेनिक। चितलिया और तार काखरिया गाँव लोकसले क्यों शंकित हुईसिल। उत्तर तुम लोग एने दिबा द पीपल अफ चितलिया एंड द नेबरिंग भिलेजेस वेयर पेनिक ड्यू टू हेवी रेनफल एस ए रेजाल्ट द सोइलिंग वाटर अफ द रिभार ब्रह्मपुत्र वाज कन्टिन्यूसलि इनक्रीजिंग। অসমীয়া ভাঙনিখিনি হ'ব চিতলিয়া আৰু দাঁতিকাষৰীয়া গাঁওবিলাকৰ লোকসকলে শংকিত হৈছিল কাৰণ প্ৰচুৰ পৰিমাণে বৰষুণ হৈছিল ফলস্বৰূপে ব্ৰহ্মপুত্ৰ নদীৰ উফন্দি উঠা পানী নেৰে নেপেৰাকৈ বাঢ়ি আছিল। কুৱেশ্যন নম্বৰ ওৱান বি দিয়া আছে হোৱাট হেপেণ্ড হুৱেন দ্য এম্বেকমেণ্ট এট চিতলিয়া ভিলেজ ৱাজ ব্ৰিজড। চিতলিয়াত থকা মথাউৰিটো ছিঙি যোৱাৰ ফলত কি হৈছিল। এনচাৰত তোমালোকে এনেকৈ দিবা হুৱেন দ্য এম্বেকমেণ্ট এট চিতলিয়া ৱাজ ব্ৰিজড হিউজ ৱেভছ অফ ৱাটাৰ এণ্টাৰ্ড ইন টু দ্য ভিলেজেছ এণ্ড ৰোল্ড অভাৰ চাম অফ দ্য হাউচ টপছ এণ্ড চুৱেপ্ট এৱে দ্য লাইভ ষ্টকছ। চিতলিয়াত থকা মথাউৰিটো ছিঙি যোৱাৰ ফলত পানীৰ প্ৰবল স্ৰোত গাঁওবোৰত প্ৰৱেশ কৰিছিল আৰু কিছু কিছু ঘৰৰ চালৰ ওপৰেদি পানী বাগৰিছিল আৰু পোহনীয়া জীৱ জন্তুক বোৱতী পানীয়ে উঠুৱাই লৈ গৈছিল। কুৱেশ্যন নম্বৰ ওৱান চি যে হোৱাট একশ্যন ডিড খগেন এণ্ড হিজ ক্লাছমেটছ টেক টু ৰেস্কিউ দ্য ভিলেজাৰ্ছ অফ চিতলিয়া। চিতলিয়া গাঁৱৰ ৰাইজক উদ্ধাৰ কৰাৰ বাবে খগেন আৰু তেওঁৰ সহপাঠীসকলে কি কাৰ্যপন্থা হাতত লৈছিল। এনচাৰটো তোমালোকে এনেকৈ দিবা খগেন এণ্ড হিজ ক্লাছমেটছ মেড ফাইভ ৰাফ্টছ অফ বেনানা ট্ৰাংকছ এণ্ড মুভ টাৱাৰ্ড চিতলিয়া টু ৰেস্কিউ দ্য ভিলেজাৰ্ছ অফ চিতলিয়া ফ্ৰম ফ্লাড। অসমীয়া ভাঙনিখিনি হ'ব চিতলিয়া গাঁওবাসীক বানপানীৰ কবলৰ পৰা উদ্ধাৰ কৰিবলৈ খগেন আৰু তেওঁৰ সহপাঠীসকলে পাঁচখন কলগছৰ ভূৰ সাজিছিল আৰু চিতলিয়ালৈ ৰাওনা হৈছিল। তাৰপিছত কুৱেশ্যন নম্বৰ ওৱান ডিত দিয়া আছে হাউ ডিড খগেন এণ্ড ডমৰু ৰেস্কিউ ডক্টৰ হাতীবৰুৱা এণ্ড মণি বাইদেউ। অসমীয়া হ'ব খগেন আৰু ডমৰুৱে কিদৰে ডক্টৰ হাতীবৰুৱা আৰু মণি বাইদেউক উদ্ধাৰ কৰিছিল। এনচাৰটো তোমালোকে এনেকৈ দিবা যে খগেন এণ্ড ডমৰু ৰেষ্ট দ্য বোট টাৱাৰ্ডছ দ্য ডিছপেঞ্চাৰী এট কটিয়ৰী হুৱেয়াৰ ডক্টৰ হাতীবৰুৱা এণ্ড হিজ ৱাইফ মণি বাইদেউ হুৱেয়াৰ ষ্টেণ্ডেড আফটাৰ হাফ এন আৱাৰ দে ৰিষ্ট দেয়াৰ এণ্ড টুক দেম ইন টু দ্য বোট উইথ দেয়াৰ বেগ্স এণ্ড মুভ বেক টু এ হায়াৰ প্লেচ। অসমীয়া ভাঙনিখিনি এনেকৈ দিবা ডক্টৰ হাতীবৰুৱা আৰু তেওঁৰ পত্নী মণি বাইদেউ কটিয়ৰীত থকা চিকিৎসালয়খনত আবদ্ধ হৈ থকা অৱস্থাত খগেন আৰু ডমৰুৱে নাওখনেদি তালৈ গৈছিল। আধা ঘণ্টা পাছত ইহঁত সেই স্থানত উপস্থিত হৈছিল। বয় বস্তুৰে সৈতে তেওঁলোকক নাওখনত উঠাই লৈ এক উক নিৰাপদ স্থানলৈ উভতি আহিছিল। কুৱেশ্যন নম্বৰ ওৱান ই হোৱাই ডিড দ্য পিপল অফ ভিলেজ কল খগেন দ্য প্ৰিন্স অফ পানীদিহিং। গাঁৱৰ মানুহবিলাকে খগেনক কিয় পানীদিহিঙৰ ৰাজকুমাৰ বুলি মাতিছিল। এনচাৰ এনেকৈ লিখিবা দ্য পিপল অফ দ্য ভিলেজ কল খগেন দ্য প্ৰিন্স অফ পানীদিহিং বিকজ হি ৱাজ ব্ৰেভ এণ্ড গ্ৰেপছড দ্য ছিৰিয়াছনেছ অফ এনি ছিচুৱেশ্যন। খগেন হেড এ নেক ফৰ ছলভিং অল কাইণ্ডছ অফ প্ৰব্লেম এণ্ড হি ৱাজ এন এক্সপাৰ্ট ছুইমাৰ লাইক এন ৱাটাৰ। অসমীয়াখিনি হ'ব গাঁৱৰ মানুহবিলাকে খগেনক পানীদিহিঙৰ ৰাজকুমাৰ বুলি মাতিছিল কাৰণ সি বৰ সাহসী আৰু কৰ্মপটু আছিল আৰু যিকোনো পৰিস্থিতিৰ গুৰুত্ব বুজি পাইছিল। সকলো ধৰণৰ সমস্যা সমাধান কৰাৰ দক্ষতা খগেনৰ আছিল আৰু সি এজন উঠৰ নিচিনা দক্ষ সাঁতোৰবিদ আছিল। এইখিনি আছিল তোমালোকৰ কুৱেশ্যন নম্বৰ ওৱানত থকা প্ৰশ্নখিনিৰ উত্তৰ। এতিয়া আমি কুৱেশ্যন নম্বৰ টুৰ প্ৰশ্নখিনি আলোচনা কৰিম। কুৱেশ্যন নম্বৰ টু ইয়াত আছে হাউ মাচ অফ দ্য ষ্টৰী ডু ইউ ৰিমেম্বাৰ এনচাৰ দিজ কুৱেশ্যনছ কুইকলি। গল্পটোৰ কিমানখিনি তোমালোকে মনত ৰাখিলা এই প্ৰশ্নসমূহৰ উত্তৰ শীঘ্ৰে কৰা। এ নম্বৰ প্ৰশ্ন দিয়া আছে হু ৱাজ খগেন হাউ অল্ড ৱাজ হি। খগেন কোন আছিল আৰু বয়স কিমান আছিল। তোমালোকে উত্তৰটো এনেকৈ দিবা খগেন ৱাজ এ ব্ৰেভ ইয়ং বয় অফ ভিলেজ বৰগাঁও হি ৱাজ 17 ইয়াৰ্ছ অল্ড।
बरगाव गावर खगेन एगराखी हाहकी जुबक आसिल तार बयक आसिल 17 बसर क्वेश्चन नम्बर टू बी इट रेन्ड हेविली ऑल वीक व्हाट वाज द रिजल्ट अखमियाखिनि हबो हप्ता धरि प्रबल बिस्टिपात हैसिल फलाफल की आसिल एन्सार एनेकै लिखिबा एस ए रिजल्ट अफ वीक लॉन्ग हेवी रेनफॉल देयर कॉज्ड फ्लड इन द विलेजेस हप्ताजोरा प्रबल बिस्टिपातर फलस्वरूपे गाँवसमूहत बानपानी हैसिल क्वेश्चन नम्बर टू सीट दिसे इन मोमेंट्स ह्यूज वेव्स अफ व्टार ब्रोक इंटू द विलेजेस व्हाट इज दिस सिचुएशन कल मुहूर्त भरते गाँवबूर पानी प्रबल ढौ प्रवेश करिसिल एई परिस्थिति कि बुली कोवा हैसिल एन्सार तो हबो दिस सिचुएशन इज कल फ्लड इट वाज ए वर्स सिचुएशन व्हेन द एम्बैकमेंट वाज ब्रिज्ड এই পরিস্থিতিক বানপানী বুলি কোৱা হয় এইটো এটা বেয়া পরিস্থিতি আছিল যেতিয়া মথাউৰিখন ভাঙিছিল কোৱেশ্চন নম্বৰ টু ডি দিছে খগেন ইউ হ্যাভ সেভ আৱাৰ লাইফস গিভেন আজ এ নিউ লাইফ হু সেড দিস হোৱাই ডিড হি সে দিস খগেন তুমি আমাৰ জীৱন ৰক্ষা কৰিলা আমাক এটা নতুন জীৱন দিলা এইটো কোনে কৈছিল কিয় তেওঁ এইটো কৈছিল एन्सार तो धुनिया को एनेक लिखा डॉक्टर हाथीबरुआ सेड दिस डॉक्टर सेड दिस बिकॉज खगेन सेव देयर लाइफ फ्रॉम फ्लड डॉक्टर हाथीबरुआ एक कथाहार कैसी डॉक्टर एनेक कैसी क्यों खगेने इहतर जीवन बा प्राण बानपानी पर रक्षा कर लाइफ एल आई भि ये भलक मन करा लिखते अलग गंडगोल होने तुम लोग मैं एबार कह दी एल आई भि এইখিনি আছিল কুৱেশ্যন নম্বৰ দুইৰ প্ৰশ্ন উত্তৰখিনি কুৱেশ্যন নম্বৰ থ্ৰীত দিছে কমপ্লিট দ্য ফ্ল'য়িং চেণ্টেঞ্চেছ ইন ইয়ৰ অ'ন ৱৰ্ডছ কমপ্লিট মানে পূৰ্ণ কৰা দ্য ফ্ল'য়িং চেণ্টেঞ্চেছ তলত দিয়া বাক্যবোৰ ইন ইয়ৰ অ'ন ৱৰ্ডছ তোমাৰ নিজা শব্দ ভাণ্ডাৰেৰে বা তোমাৰ নিজৰ শব্দৰে তলৰ বাক্যবোৰ পূৰ্ণ কৰিব দিছে এই নম্বৰত দিয়া আছে দ্য ৱাটাৰ ৰোল অভাৰ চাম অফ দ্য হাউচ টপছ এণ্ড ডেছ তোমালোকে লিখিবা দ্য পিপল টুক শ্বেল্টাৰ ইন ৰুফ টপছ উইথ গ্রিপ এন্ড সাফারিংস এন্ড দ্য লাইফ স্টক বিং সুয়েপ্ট অ্যাওয়ে বাই ফ্লাড ওয়াটার দুই নম্বরত কৈছে বাই দ্য টাইম দ্য পিপল অফ চিতলিয়া ওয়ের ইভ্যাকুয়েটেড ইতিমধ্যে চিতলিয়ার মানুষখিনিক খালি করা হয়েছিল কলৈ খালি করা হয়েছিল টু দ্য হাই গ্রাউন্ডস অফ দ্য স্কুল বিল্ডিংয়ের ওখ ঠাইখনত এই মানুষখিনিক লৈ যোৱা হয়েছিল রেস্কিউ করা হয়েছিল বানপানীর পৰা সি নম্বৰত দিছে হাফ এন আৱাৰ লেটাৰ দ্য বোট ৰিচড দ্য ডক্টৰ হাউচ আধা ঘণ্টা পিছত নাওখনে ডক্টৰৰ ঘৰ পাইছিল তাৰপিছত দিছে খালী স্থান ইয়াত হ'ব ষ্টেপ ডেম ইন টু দ্য বোট উইথ দেয়াৰ বেগছ এণ্ড মুভ ষ্টেডিলি তাৰমানে এখেতে নাৱত উঠিছিল তেওঁলোকৰ বেগৰ সৈতে আৰু নাওখনে সুস্থিৰভাৱে দৃঢ়ভাৱে গতি কৰিব ধৰিছিল ডি নম্বৰত দিছে দ্য বোট টুক এ ইউ টাৰ্ণ নাও এণ্ড ডেছ ইয়াত হ'ব বিগেন টু মিভ চুইফলি উইথ দ্য কাৰেণ্ট নাওখনে ইউটাৰ্ণ লৈছিল আৰু লগে লগে তীব্ৰ বেগত কাৰেণ্টৰ সৈতে গতি কৰিব ধৰিছিল ই নম্বৰত দিছে ডমৰু এণ্ড দ্য টু আদাৰ মেন চাম হাও মেনেজ টু কেচ ডেছ হোল্ড দ্য কেপচাইজ বোট এণ্ড অলছ' বেল আউট দ্য ৱাটাৰ উইথ দ্য টাফ টাইড টু দ্য বোট চাৰি নম্বৰত কিছুমান পইণ্ট দিয়া হৈছে গল্পখনৰ পৰা এই পইণ্টবোৰ পঢ়ি লৈ তোমালোকে নিজকে এটা গল্প লিখিব দিছে প্ৰিন্স অফ পানীদিহিঙৰ লিখিখিনি এইটো বাতৰি কাকতত প্ৰকাশ কৰিব দিছে সুন্দৰ কি দিব দিছে হেডিং অৰ্থাৎ উপযুক্ত শিৰোনাম দিবলৈ কৈছে এইখিনি নিজে নিজে ঘৰত পঢ়ি ল'বা গ্ৰামাৰখিনি পিছত আলোচনা কৰিম তোমালোকে দ্য প্ৰিন্স অফ পানীদিহিং নামৰ পাত্ৰত বহুত এডভাৰ্ব পাবা এইখিনি মই তোমালোকক কেনে মুখেৰে কৈ দিছোঁ যেনেকুৱা হেভিলি কুইকলি অফেন ইমিডিয়েটলি নেৰলি শ্ল'লি দেয়াৰ হেয়াৰ টুমৰ' আপ ডাউন নিয়াৰ এভৰিহুৱেৰ লেফ্ট ৰাইট টাৱাৰ্ডছ অলৱেজ ভেৰি টু হুৱেন হাও এনাফ অলৰেডি এইবিলাক হ'ল তোমালোকৰ এডভাৰ্ব অৰ্থাৎ ক্ৰিয়া বিশেষণ মই এইখিনি বস্তু তোমালোকক পিছত বুজাই দিম বি নম্বৰখিনি নিজে নিজে চাই ল'বা ছিক্স এ নম্বৰত কিছুমান শব্দ দিয়া আছে এই শব্দবোৰত প্ৰথম লেটাৰ দুটা বা তিনিটা লেটাৰ কিহেৰে আৰম্ভ হৈছে কনচনেণ্টেৰে আৰম্ভ হৈছে তোমালোকে জানা কনচনেণ্ট কাক কোৱা হয় যে ইংৰাজী ছাব্বিছটা আখৰৰ ভিতৰত পাঁচটা আখৰ বা বৰ্ণ হ'ল কি ভাৱেল অৰ্থাৎ স্বৰবৰ্ণ আৰু বাকী একৈছটা কনচনেণ্ট
যেনেকুৱা ইয়াত দিছে প্ৰথমত স্পিক এছ পি ই এ কে এছ পি দুটা লেটাৰ কি কনচনেণ্ট আৰু বাকীখিনি মাজত দুটা ভাৱেল আছে আৰু শেষত এটা কনচনেণ্ট আছে এই যে ষ্ট্ৰাইক ষ্ট্ৰাইক এছ টি আৰ আই কে ইয়াত প্ৰথম তিনিটা লেটাৰ কি কনচনেণ্ট তাৰপিছত এটা ভাৱেল আহিছে তাৰপিছত কনচনেণ্ট তাৰপিছত আৰু এটা ভাৱেল আহিছে এইখিনি বস্তু নিজে নিজে উচ্চাৰণ কৰি ল'বা তেতিয়াহ'লে তোমালোকৰ ভাল হ'ব ছিক্স এইট পোৱা শব্দবোৰৰ জৰিয়তে পাঁচটা বাক্য ৰচনা কৰিব দিছে ছিক্স এইট পোৱা কেইটামান শব্দ মই লিখি দিছোঁ ইয়াত যেনেকুৱা স্কুল ষ্ট্ৰেছ ষ্টেণ্ডাৰ্ড ষ্ট্ৰীট স্মাইল ষ্টেডিলি ষ্ট্ৰং তোমালোকে বাক্য ৰচনাখিনি এনেকৈ ফ্ৰেম চেণ্টেঞ্চখিনি এনেকৈ গঠন কৰিব পাৰিবা স্কুল দ্য নেম অফ মাই স্কুল ইজ জয়ৰাম কুচি এম ভি স্কুল দ্য নেম অফ মাই স্কুল ইজ যাৰ যি স্কুলৰ নাম দি দিবা ষ্টেণ্ডাৰ্ড ডক্টৰ হাতীবৰুৱা এণ্ড হিজ ৱাইফ মণি বাইদেউ আৰ ষ্টেণ্ডাৰ্ড ইন দেয়াৰ হস্পিটেল কোৱাৰ্টাৰ স্মাইল আই স্মাইল্ড এজ চুন এজ শ্বি লুকছ টু মি ষ্ট্ৰং শংকৰদেৱ ৱাজ এ ষ্ট্ৰং মেন ষ্টেডিলি দ্য বোট মুভছ ষ্টেডিলি টাৱাৰ্ডছ ইট ডেষ্টিনেশ্যন কুৱেশ্যন নম্বৰ ছেভেনত তোমালোকক কিছুমান শব্দ কাৰ্ড দিয়া আছে এই শব্দ কাৰ্ডবোৰ ব্যৱহাৰ কৰি তোমালোকক বাক্য বনাব দিছে উদাহৰণস্বৰূপে এটা বাক্য তোমালোকৰ কাৰণে দিয়া হৈছে ডেট মৰ্ণিং এ লাউড ৰোৱাৰ এলাৰ্টেড দ্য ৰিভাৰ চাইড ভিলেজাৰ্ছ তাৰমানে গোটেইবিলাক ডেট ইয়াত দেখা পাইছে ডেট মৰ্ণিং মৰ্ণিং গোটেইবোৰ শব্দ আছে এই শব্দখিনিৰ এই শব্দখিনিৰ দ্বাৰা এই বাক্যটো গঠন কৰিছে আৰু তোমালোকক নিজে নিজে কেইটামান বাক্য গঠন কৰিব দিছে তোমালোকৰ সুবিধাৰ্থে মই কেইটামান বাক্য তোমালোকৰ কাৰণে লিখি দিছোঁ এই দুই নম্বৰত দিব পৰা তোমালোকে হাফ এন আৱাৰ লেটাৰ দ্য বোট ৰিষ্ট দ্য ডক্টৰ্ছ হাউচ তিনি নম্বৰত দিব পৰা দ্য ডক্টৰ ৱাজ হেল্প ইন টু দ্য বোট চাৰি নম্বৰত দিব পৰা দেন হি ষ্টেড দ্য বোট পাঁচ নম্বৰত দে ৰিষ্ট ডক্টৰ্ছ হাউচ ছয় নম্বৰত দিব পৰা হি গট ইন টু দ্য বোট সাত নম্বৰ প্ৰশ্নটো দিছে ৰিড দ্য নিউজ কেয়াৰফুলি প্ৰথমতে এই পেৰাগ্ৰাফটো পঢ়ি ল'বা এই পেৰাগ্ৰাফটো পঢ়িখিনি বি নম্বৰৰ প্ৰশ্নত থকা প্ৰশ্নবোৰৰ উত্তৰ কৰিবলৈ যত্ন কৰিবা ইয়াত এ নম্বৰ প্ৰশ্নটো কৈছে হুৱেৰ ডিড দ্য ফ্লাট অকাৰ তাৰমানে বানপানী ক'ত হৈছিল তোমালোকে উত্তৰত দিব পাৰিবা দ্য ফ্লাট অকাৰ এট অনিল নগৰ কামৰূপ ডিষ্ট্ৰিক্ট কুৱেশ্যন নম্বৰ টু হাউ মেনি পিপুল ডাইড ইন দ্য ফ্লাট কিমান মানুহ মৰিছিল বানপানীত তোমালোকৰ দিয়াই আছে উত্তৰত লিখিব পাৰিবা টু পিপুল ডাইড ইন দ্য ফ্লাট তিনি নম্বৰত দিছে হুৱেৰ ৱেৰ দ্য ফ্লাট এফেক্টেড পিপুল টেকেন টু বানপানীত ক্ষতিগ্ৰস্ত হোৱা লোকখিনিক বা মানুহখিনিক কৰি লোৱা হৈছিল দ্য ফ্লাট এফেক্টেড পিপুল ৱেৰ টেকেন টু ৰিলিফ কেম্প ৰিলিফ কেম্পত লোৱা হৈছিল চাৰি নম্বৰত দিছে হু হেল্প দ্য ফ্লাট এফেক্টেড এৰিয়া কোনবোৰ মানুহে বানাক্ৰান্ত মানুহক বা ৰাইজক সহায় কৰিছিল তোমালোকে এনচাৰত দিবা দ্য ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন পেৰামিলিটেৰী ফ'ৰ্চেছ এণ্ড মেনি এন জি অ'ছ হেল্প দ্য কি ফ্লাট এফেক্টেড এৰিয়া তো মোটামুটিভাৱে এইখিনিয়ে তোমালোকৰ পাঠটোৰ প্ৰশ্ন উত্তৰখিনি বাকীখিনি তোমালোকে নিজে নিজে পঢ়ি ল'বা আজিৰ ভিডিঅ'টো ইমানেই তোমালোকে দ্য প্ৰিন্স অফ পানীদিহিং নামৰ পাঠটোৰ প্ৰথম খণ্ডটো চাবলৈ হ'লে ওপৰত থকা আই বটনটো ক্লিক কৰি তোমালোকে প্ৰথম পাঠটো চাব পাৰিবা ভিডিঅ'খন ভাল পালে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা এইখিনিয়ে মোৰ অনুৰোধ সকলোকে ধন্যবাদ জনাই সামৰিছোঁ